নমস্কাৰ আৱৰণ হৈ চাই থকাৰ বাবে ধন্যবাদ আৰু ষ্টুডিঅত মই অনিন্দিতা ভাৰতে 75 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰাৰ সময়তে প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ঘোষণা কৰে যে উড়ন আঁচনিৰ দৰে 75খন বন্দে ভাৰত ৰেলে ভাৰতৰ দূৰৱৰ্তী অঞ্চলসমূহক সংযুক্ত কৰাত সহায় কৰিব লগতে তেওঁ কয় যে দেশখনে সংকল্প লৈছে এতিয়া যে স্বাধীনতাৰ অমৃত মহোৎসৱৰ 75 সপ্তাহত 75খন ৰেল বন্দে ভাৰত দেশৰ প্ৰতিটো কোণকে সংযুক্ত কৰাত সহায় কৰিব আজি যি গতি নতুন নতুন বিমানবন্দৰ নিৰ্মাণ কৰা হৈছে সেই ক্ষেত্ৰত দূৰৱৰ্তী অঞ্চলসমূহক সংযোগ কৰাত উড়ান আঁচনিও এক অভূতপূৰ্ব বুলি তেওঁ কৈছে লগতে তেওঁ ঘোষণা কৰে যে উত্তৰ পূবৰ ৰাজ্যসমূহৰ ৰাজধানীসমূহ শীঘ্ৰেই ৰেলপথৰ সৈতে সংযুক্ত হ'ব এই অঞ্চলটোত বাংলাদেশ ম্যানমাৰ আৰু দক্ষিণ পূব এছিয়াৰ সৈতেও সংযুক্ত হৈ আছে তেওঁ কয় যে আমি গাঁও আৰু চহৰসমূহৰ মাজৰ ব্যৱধান দূৰ কৰিব লাগিব লগতে প্ৰধানমন্ত্ৰীয়ে নতুন ভাৰত গঢ়ি তোলাৰ বাবে সবকা সাথ সবকা বিকাশ আৰু সবকা বিশ্বাসৰ সৈতে সবকা প্ৰয়াসৰ আহ্বান জনায় সকলোকে নিউজ ডেস্ক ৰিপৰ্ট আৱৰ নৰ্থ ইষ্ট